বেক হৈ গছে কুয়ে নাই ছাই হৈ গছে কো উলিয়াব নে পালু ঘৰ ইতিয়াই লাগে ঘূৰি বুজু কোনো আস্থা নাই নাই কি কৰিবি উপায় নাই মা কেইটামান ঘৰ জ্বলিছে বাৰু ঘৰ জ্বলি গৈছে পঞ্চাশ ষাঠি মান জ্বলি গৈছে কিজানি আপোন ঘৰখন জ্বলি ছাই হ'ল আতম টুকাৰিকৈ সজা সপোনৰ ঘৰখন আজি নিস্তব্ধ মৰি খালি ঘৰ জ্বলি গৈছে পঞ্চাশ ষাঠি মান জ্বলি গৈছে কিজানি এয়া বাঘজানৰ বিননি আশ্ৰয় শিবিৰৰ পৰা নিজৰ ঘৰখন চাবলৈ এই মহিলাগৰাকী উভতি আহিছিল কিন্তু তেওঁৰ ঘৰখন ইতিমধ্যে জ্বলি ছাই হৈ গ'ল ঘৰখনৰ লগতে হেৰাই গ'ল মৰমৰ গৰু ছাগলীকেইটাও কান্দি কান্দি এফালৰ পৰা বৰ্ণনা কৰি গল জ্বলি ছাই হোৱা নিজৰ আপোন ঘৰখনৰ সকলো কথা বৰ্ণনা কৰি এইদৰে হুক হুকাই কান্দি উঠিল মহিলাগৰাকী অগ্নিকুণ্ড বাঘজানত এনেধৰণৰ ছবি এতিয়া সুলভ কোনোবাই আপোনজনক হেৰুৱাইছে কোনোবাই জীয়াই থকাৰ সম্বল হেৰুৱাইছে এয়াই বাঘজানৰ আজিৰ বাস্তৱ নিউজ ডেস্ক টাইম 8